হাই, হেল্ল', নমস্কাৰ। আপোনালোকক আৰু এটি নতুন ঠাই দেখাম। নামটো হ'ল, চাগে বহুতে জানে, কালামাটি হিলছ। কালামাটি সেইডোখৰ হৈছে ভূটানৰ ওচৰত, ভূটান বৰ্ডাৰত পৰে কালামাটি হিলছটো। সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বহুত ধুনীয়া ঠাই হয় আৰু নেচাৰটো বহুত ধুনীয়া হয় তাৰ, মানে বেকগ্ৰাউণ্ড আৰু ধুনীয়া ধুনীয়া, আৰু বহুত ডাঙৰ ডাঙৰ পাথৰ। চ' তাৰ মাটিবোৰ ক'লা, ব্লেক হয়, সেইকাৰণে নাম তাৰ ক'লা মাটি। আৰু তাত হাতী পোৱা যায়, হৰিণা পোৱা যায়, ময়ূৰ পোৱা যায়, সেইবিলাক শুনা পাইছোঁ আৰু মই দেখা পাইছোঁ। কিন্তু ভিডিঅ' কেপচাৰত একচুৱেলি মই ল'ব নোৱাৰিলোঁ ভিডিঅ', বিশেষ কাৰণত অলপ ভয়ো খালোঁ, চ' দূৰৰ পৰা। সেইকাৰণে আৰু আপোনালোকক কৈ আছোঁ কেনেকৈ যাব লাগে, সেই মই কৈ আছোঁ, আপোনালোকে যাব পাৰিব ভিডিঅ'টি চাই। তাতে একচুৱেলি যাই পিনে কয়লা ময়লা বুলি কয়, তাতে অলপ গৈ পিনে তাতে ফৰেষ্টৰ আমাৰ গেট আছে, তাতে আপোনালোকে টিকেট কাটিব লাগিব, তাতে পাছ ল'ব লাগিব ভূটান যোৱাৰ আগতে। চ' কালামাটি যোৱাৰ আগতে আপোনালোকে পাছ ল'ব লাগিব, তাতে আপোনালোকৰ গাড়ীৰ পাছ এক্সট্ৰা ল'ব আৰু পাৰ পাৰ্চন পাছ এক্সট্ৰা ল'ব। চ' কিবা মানুহৰ চাগে অনলি 50 ৰুপিজ ল'ব, আৰু পাৰ কাৰ আপোনালোকৰ পৰা ল'ব, পাৰ কাৰত 300 ল'ব, আৰু চাগে বাইকত 150কৈ ল'ব চাগে। চ' সেইটোৱে, তাৰপিছত পাছ দিব আপোনালোকে, নেক্সট আৰু এটা গেট পাব, তাতে আৰ্মি কেম্প আছে, তাতে আপোনালোকে পাছখন দেখুৱাই তাতে যাব লাগিব। আপোনালোকে টাইম দিয়া থাকিব, তাতে নিৰ্দিষ্ট এটা টাইম দিব, লিমিট দিব, সেইখিনি টাইমতে ইউ ৰিটাৰ্ণ আহিব লাগিব। চ' গাইজ চাই থাকক, আপোনালোকে ভিডিঅ'টো চাই থাকক, বহুত ভাল পাব, বহুত ভাল পাব, আৰু বহুত চাই থাকক। থেংক ইউ। এট লাষ্ট আমি আহি পালোহি কালামাটি হিলছ। আপোনালোকে চাই থাকক ভিডিঅ'টি, বহুত ভাল পাব, ধুনীয়া পাব। চাওক ৱেডাৰ ইমান ধুনীয়া হৈ আছে, আৰু নেচাৰটো চাওক, বহুত ভাল পাওঁ। আমাৰ পাপনদাৰ গাটো একদম টাইমত আহিছিলে, আমাৰ ইয়াৰ নিকুঞ্জ কাশ্যপৰ একদম টাইমত আহিছে, বহুত আগত কোনোবাই হেৰি কৰি আছে চাগে, পিকনিক খাই আছে, দেখুৱাচোন আগতে পিকনিক। আৰু ইয়াতে আহিলে কিন্তু হেৰি কৰিব দেই, অলপ সোনকালে আহিব, আমাৰ আজি বহুত লেট হৈছে, অলপ সন্ধিয়া কৰিলে মানে হেৰি প্ৰব্লেম হ'ব পাৰে, মানে ৰিস্কিৰ নিচিনা লাগিছে মোক জেগাটো, মানে মানুহৰ কাৰণে নহয়, মানে জংঘলী জানবৰো ল'ব পাৰে সেইটোৱে। আমাৰ আমাৰ বহুত আজি লেট হৈছে, লেট হৈছে না বৰ, বহুত বেছি হৈ গ'ল। তাতে পিছে আপোনালোকক কৈ দিব, আৰ্মি আছে, ফৰেষ্টৰ মানুহ আছে, কৈ দিব তাহাঁতি, মানে আপোনালোকে অলপ চাৰিটা চাৰি চাৰিটা মানে ওলাই আহিব সোনকালে, আৰু ঠাণ্ডাৰ দিনত অলপ সোনকালে ওলাব লাগে, মানে গৰম দিনত ইমান এটা হেৰি নহয়, আন্ধাৰ দেৰি কৰিয়ে হয় না। থেংকছ।
কালামাটি হিলসর রাস্তাব ইমান ভাল নহয়, এনেকয় পাব, অলপ অলপ পানি পাব, এনেকুয় রাস্তাব সিটির মাজেরে পার হয়ে যাব লাগবে, আপনাদের ভয় নাখাব, আহি থাক। আর ইমান জায়গাটা ইমান খাসো নহয়, ইমান ভালো নহয়, এনেকয় হয়, পাথর পানি, লাস্ট একটা পয়েন্ট পাব, এইটাই হল কালামাটি, আপনাদের চাই থাকো। হ্যালো গাইস, এটলাস আমি কালামাটি এসে পেলো, আপনার ফিউজটি দেখাই আছো, আপনাদের চাই থাকো, এইটাই হচ্ছে কালামাটি, এইটাই ফিউজ লাস্ট পয়েন্ট, চাওক। আমি এটা আছো কালামাটি, কালামাটির পর ওলালো, বহুত সোমাব লাগে ভিতর কালামাটি, বহুত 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 দূর। এটা আমার ড্রাইভার আছে রূপ, হিলস এরিয়া হয়, রোডটো মানে গাড়ি রোড নহয় একেবারে নহয়, আহিলে এখন মানে ডাম্পাৰ ডাম্পাৰ ডাম্পাৰৰ রাস্তা হয় একচুয়ালি। আমি এটা রিটার্ন হয়েছো, ইউ রিটার্ন হয়েছো, ঘর গেছো, মানে এনেকুয়া একা বেকা রাস্তা, হ্যাঁ, আর প্লাস রাস্তাটা ইমান ধুনিয়া। নেক্সট ভিডিওটি আপনার মই দেখাম যোগী কপার শঙ্কর ঘোলা বলে কয়, সেইটো ঘর বহুত ডাঙর ঝোড়া আছে, সেইটো আপনার মই নেক্সট ভিডিওত ধুনিয়া ধুনিয়া প্লেসবুর দেখাম, আপনাদের চাই থাকুক।